বাইবলে মোক মাতি পঠাইছিলি? হয় এতিয়া আহা আহা, আজি আমাৰ পুনাগণৰ জন্মদিন নহয়, সেইকাৰণে আশীৰ্বাদ তাকে দিবলৈ মাতিছিলো আৰু চাহকাপকে খাই যাবা। বাৰু বাৰু, ল'ৰাটোক মাতি পঠাইছোন, আৰু চাহকাপ মোলে কাপত নানিবি, বাতিত আনিবি, বাতিত আনিবি। আৰু কাহ বাতি হ'লে অলপ বেছি ভাল। বাৰু মই পুনাকণক পঠাই দিওঁগৈ। আইতা আশীৰ্বাদ এটা দিয়াচোন, অৰ্থাৎ ভাল নম্বৰ পাবলৈ এই বছৰটো গেমতে গ'ল। বাৰু বাৰু, তুমি এবাৰ ফেইল কৰিবা দেই। সিদিনা ছাগলী পোৱালিটো আনিবলৈ কওঁতে ভেকাহি মাৰি দিছিলা। আশীৰ্বাদ দিয়াচ ৰ'ব। আইতা কি হ'ল আকৌ? পৰীক্ষা দিবলৈ লৈছে, পৰীক্ষাত ফেইল হ'লেই হয় আৰু। এক মিনিট আইতা। এইটো ধৰিব পাৰিলেই হ'ব আইতা। মজা পাবি ৰ। তই এটা কাম কৰচোন, কি কাম ওলালো? ভালকৈ আশীৰ্বাদ দিম, তই দোকানৰ পৰা এই ভাচলিন এটা লৈ আগেচোন, যা যা। এই ভাচলি নহয় অ আইতা, ভেচলিন। আৰু মই এবাৰ আনি থাকিবলৈ যাব নোৱাৰো দেই। 15 টকা মিঠাই আনি থৈছো, তাৰ লগতে চাহ খাবা। তোক মানে পৰীক্ষাত লাটাৰ নালাগে। ও লাগে লাগে, পিছে লাটাৰ নহয় অ, লেটাৰ লেটাৰ কয়। আৰু তুমি মানে চব ভুলকৈ কোৱা আৰু দেই, সেইবোৰ বাদ দে। তোক মানে লাটাৰ নালাগে। আকৌ মানে এই ৰ'ব ৰ'ব, মই ভেচলিন এটা আনি লওঁগে। আৰু মোৰ যদি অহা দেৰি হয় তুমি ঘৰলৈকে গুচি যাবা, মই ঘৰতে গৈ সেৱা কৰিমগে। বাৰু যা যা। অ' লিলি।